স্নেহৰ জননী মোৰ ৰূপহী অসমী। কথা আৰু আবৃত্তি ৰাজুল আহমেদ। স্নেহৰ জননী মোৰ ৰূপহী অসমী, মোৰ প্ৰিয়তম মাতৃভাষা, মনৰ আশা, বুকুৰ ভাল পোৱা। মোৰ অসমী, জনাও তোমাক মই শতকোটি প্ৰণাম। কত মহত্ব মহিমা বিশ্বৰ গৰিমা, গুণৱতী তুমি অতি চমৎকাৰ। প্ৰাণৰো প্ৰাণ তুমি, কণ্ঠৰ মধুৰ গান, তুমি এই সাহিত্য কলা সংস্কৃতি, মাতৃভূমিৰ প্ৰগতি বিকাশ গোটেই বিশ্বতে প্ৰকাশ। বাঢ়ি উঠিছে মাতৃভূমিৰ চিৰসেউজী প্ৰকৃতি, অসম পুণ্যভূমি, অসম মোৰ জননী। প্ৰণাম প্ৰণাম মোৰ শতকোটি প্ৰণাম, হে মোৰ আই ৰূপহী অসমী।